জয় গুরু শঙ্কর শ্রী কৃষ্ণ হি কৃপালু বৈষ্ণব সমস্ত আমি ক্রমশ আগবাই অহা নামঘোষার পাঠ আর পর্যালোচনার অনুষ্ঠানলে আমি আপনা সবক সেবা জানাইছো। আমার আজি পাঠ আর পর্যালোচনা আছে দুলুরি চন্দর হরণ ঘোষার পর। ও হরি পদ সেবা নকরে নিমিত্রে ও মায়ায়ে বাঁধে ভোরাওয়ে এটা অত মায়া ক তরে হরিত অশরণ নলবে যাওয়ে অশরণ নলবে যাওয়ে মাধব তেখেতর নাম ঘোষা শাস্ত্র ছবি আর দুলরি ছন্দ দুই ছন্দর সমান ভগবন্তর পরম পবিত্র তত্ত্বর মূলভূত যে গভীর ধারণা যার প্রকাশ হল নাম, এই নামর অন্বয় তেখেতে দুটা ছন্দরে সৈতে সমাপ্ত করিলেন ছবি ছন্দ আর দুলরি ছন্দ। নামান্বয়ের যোগেদি ভগবন্তর নামরূপী ঈশ্বরের পরমার্থিক তত্ত্ব সমস্ত ভকতর কারণেই আগবাই এইবার তেখেতে সমস্ত ভকতক ভকতক নিছে ভগবন্তর চরণ পঙ্কজর আশ্রয়ের ওসরলে যার শিরোনাম হল শরণ। অর্থাৎ মাধব মহাপুরুষে নাম ঘোষা শাস্ত্রত শরণর প্রথম শীর্ষ নামান্বয়ের শেষত আরম্ভ করেছে আর এই শরণ ঘোষার প্রথম জোকা ঘোষাতেই 182 নম্বর জোকা ঘোষাত মহাপুরুষজনাই কৈছে যে হরির পদ সেবা যেতিয়ালৈকে নকৰিব তেতিয়ালৈকে সমস্ত মানবকে মায়ায়ে বান্ধি ফুৰিব আৰু একান্তভাবে যেতিয়ালৈকে হরিত শরণ নলব তেতিয়ালৈকে হরির মায়ার পৰা হরিয়ে তেওঁ কেতিয়াও উদ্ধার নকৰে। মূলত শরণ কি আসলে তালব্য স র মূর্ধন্য ন তালব্য স মানে হল হরি র মানে হল রমন আর মধন্য ন মানে হল আনন্দ। আমার এই শরীর রমন আর আনন্দ অর্থাৎ শরীরে আনন্দত রমন তাকে কোয়া হয় শরণ। হর আনন্দ নিক্ষেপন তাকে কোয়া হয় শরণ। হরলে আনন্দর হেতু রম তাকে কোয়া হয় শরণ। শরীর পুত্র ই আনন্দ রমনের এক প্রকট সাধন সেইবাবে আমার এই হররূপী এই জড় দেহটোৱে যেতিয়ালৈকে আত্মারূপী ঈশ্বরের নির্গুণ নাম বস্তুর যোগেদি ভগবন্তর চরণ সেবা নকৰিব তেতিয়ালৈকে এই জীবনরূপী আমার দেহে
কেৱল মায়া আৰু মোহৰ বন্ধনতে লিপ্ত হৈ থাকিব লাগিব। যেতিয়ালৈকে হৰি একান্ত চিত্তে শৰণ বা আশ্ৰয় নলব তেতিয়ালৈকে জগতৰ ঈশ্বৰে ৰচনা কৰা এই মায়াৰূপী সমুদ্ৰতে মানৱৰূপী জীৱ ডুব গৈ থাকিব লাগিব। সেইবাবে শৰণ মানে সত্যত শৰণ, নামত শৰণ, গুৰুত শৰণ, ভকতত শৰণ, আত্মাৰ শৰণ। এই শৰণ প্ৰক্ৰিয়াই আমাৰ এই শৰূপী দেহক আত্মাৰূপী আনন্দলৈ লৈ যাব আৰু এই আনন্দলৈ নিয়াৰ আটাইতকৈ সহজ আৰু সৰল পথটোৱেই হ'ল ভগৱন্তৰ পৰম পবিত্ৰ নাম বস্তুৰ শ্ৰৱণ আৰু কীৰ্তন। সেইবাবে শৰণ ঘোষাৰ আগত মহাপুৰুষ মাধৱদেৱে নামৰ অন্বয় নাম ঘোষা শাস্ত্ৰত আশাভাৱে আগবঢ়াইছে। ভগৱন্তৰ চৰণত একান্ত চিত্তে আমি শৰণ ল'লে আমি নিজক বুজি পাম, আমি নিজৰ আত্মপৰিচয় লাভ কৰিম, আমাৰ দুৰাচাৰ মনটোৱে আমাক আত্মাৰূপী ঈশ্বৰৰ তত্বৰ পৰা আমাক বাহ্যিকমুখী মায়াৰ ফালে সদায় টানি নিব বিচাৰে। সেইটো কাৰণে শৰণ ঘোষাৰ 183 নম্বৰ জোকা ঘোষাত মাধৱ মহাপুৰুষে পঢ়িছে, মই দুৰাচাৰ চিত্তে হৰিৰ চৰণত যেতিয়া আনন্দৰূপী ঈশ্বৰক সাক্ষাৎ কৰাৰ উদ্দেশ্যেৰে আশ্ৰয় লোৱা যায়, শৰণ লোৱা যায়, তেতিয়া আমাৰ মইৰূপী দুৰাচাৰ মনৰ স্বৰূপ ভগৱন্ত প্ৰভুৰ আশ্ৰয়ৰূপী কৃপাত আমাৰ অনুভৱ হৈ যাব যে হে মোৰ দুৰাচাৰ মন, এই দুৰাচাৰ মনৰূপী আমাৰ এই মায়াৰ ভ্ৰান্তিয়ে কেৱল নাৰায়ণৰূপী পৰমাত্মাৰ অপৰাধী সদায় সংঘটিত কৰি থাকে। যেতিয়ালৈকে ঈশ্বৰৰ চৰণত শুদ্ধ আশ্ৰয় বা শৰণ নহ'ব, সেইবাবে কৈছে মই দুৰাচাৰ, অৰ্থাৎ মোৰ লগত থকা মই এই ভাৱটোৱেই, এইটোৱেই হ'ল আটাইতকৈ দুৰাচাৰ ভাৱ। হে জগতৰ ঈশ্বৰ, মইতো মই নহয়, তোমাৰ বিন্দুৰূপী অমৃতৰ মই হলো আত্মাৰূপী অংশ, এক পৰম পবিত্ৰ তোমাৰেই তত্ত্ব, কিন্তু মই অজ্ঞান আৰু অবিদ্যাৰ বাবে মই বুলি ভাবি মই নিজকে তোমাৰ পবিত্ৰতাৰ পৰা আচাৰীহীন দুৰাচাৰ অৱস্থালৈ মই লৈ গুচি গৈছো। সেইটো কাৰণেই কেৱল তোমাৰ অপৰাধেই মই সংঘটিত কৰিছো, হে নাৰায়ণ, হে নিৰাকাৰ, হে নিৰ্গুণ পৰমাত্মা, তুমি মোক ধাৰণ কৰি আছা, মই তাকে অনুভৱ কৰিব পৰা নাই। ক্ষমি উকহৰি, সমস্ত অপৰাধকেই হৰণ কৰি দিয়া, সমস্ত দুখ কষ্ট যান্তনাকেই হৰণ কৰি দিয়া, দক্ষৰূপী প্ৰজাপতিৰ পথালী চকুস্বৰূপ অজ্ঞান আৰু অবিদ্যাক তুমি উলম্ব দৃষ্টিৰূপী খাহী ছাগলীৰ মূৰটো দান কৰি দিলা। এই জগতৰ ঈশ্বৰ,
মোক এটি সাধারণ প্রাণী বলি তুমি তোমার শরণত দাস করে লওয়া সেবক করে লওয়া যিদরে ভকতরূপী ভগবান শিবর শরণত দক্ষরূপী প্রজাপতি উলম্ব দৃষ্টিরূপী আত্মদৃষ্টিরে ছাগলী শির যেতিয়াই ঠাই বিচারিলে তেতিয়াই দক্ষ উদ্ধার হয়ে গেল। ঠিক সেইদরে আমারও রাজসিক ভোগ বিলাস অহংকার আর অবিদ্যা বিলাকে ময় ময় যুক্ত স্বভাব বিলাকে আমাক ভগবন্ত প্রভু নারায়ণের ওসরতে অপরাধ সংগঠিত করাই তাকে আমি আমার অজান্ত। আর সেইভাবে মাধব মহাপুরুষে কৈছে যে হে জগতর হরি খমি উক হরি লয়ু দাস করি পহিল হে রাম মই তো তোমারই অংশ প্রভু মই তোমাতেই আশ্রয় লৈছো মোর বেলেগ আশ্রয় আর একো নাই মোক তোমার শরণর দাস করি তুমি স্বরূপ নারায়ণর অবিহনে মই সদায় অপরাধী হয়ে থাকি মই সদায় দুরাচার হয়ে থাকি অর্থাৎ ভগবন্তর শরণত একান্ত শরণ অবিহনে প্রত্যেকজন মানবী মনের ভ্রান্তি আর মায়ার বিকারত সদায় নিমজ্জিত হয়ে মনের দুরাচার মনের কুসংস্কার এইবিলাকতেই রমন হয়ে থাকি পরমাত্মারূপী পরম তত্ত্বত কেতিয়াও প্রবেশ হব না। মাধব মহাপুরুষে 184 নম্বর জোকা ঘোষাত সিয়ে কৈছে ও হে কৃষ্ণ স্বামী তজ পাবে আমি ও কেবল শরণ অনুগ্রহ মায়ার নিগ্রহ অতে বেশে প্রভুয়ে রাও অতে বেশে প্রভুয়ে জগতৰ ঈশ্বৰৰ চৰণত একান্তভাৱে আমাৰ শৰণ বা আশ্ৰয় অবিহনে আমাৰ মন পবিত্ৰ নহব আমাৰ মন দুৰাচাৰ আৰু দুৰাত্মা হৈ থাকিব। আৰু সেইবাবে মাধৱ মহাপুৰুষে 184 নম্বৰ জোকা ঘোষাত ঢুকি কৈছে যে হে কৃষ্ণ কৃষ্ণস্বামী মানে সমস্তরে স্বামী তজু ভাবে আমি আমি তোমার দুখনে রাখুন শরণ কেবল শরণ চাও তোমার দুই রাখুন শরণত আমি কেবল আশ্রয় চাও আমি কেবল তোমাক চাও আমি কেবল তোমার অংশরূপী জীবাত্মা বিলাকে তুমি স্বরূপ পরমাত্মার কৃপাক হে জগতৰ ঈশ্বৰ তুমি তোমাৰ এই অংশৰূপী এই জীৱাত্মাবিলাকৰ প্ৰতি অনুগ্ৰহ কৰা তুমি ৰচনা কৰা সংসাৰৰূপী মায়া বিক্ষৰে আমি নিমজ্জিত হৈ মায়াক মজি আছো তুমি আমাৰ মায়াবিলাক নিগ্ৰহ কৰি দিয়া মায়াৰ বিকাৰৰ পৰা তুমি আমাক মুক্ত কৰি দিয়া হে প্ৰভু তোমাৰ কৃপাৰ পৰশতে তুমি রচনা করা তোমার মায়ার পরা জীব মুক্ত হব হে জগতর ঈশ্বর তোমার কৃপারে আমাক তুমি উদ্ধার করি তোমার দুখনি শরণত আমি কেবল শরণরূপী আশ্রয়ই বিচারিছো তুমি যদি আমাক আশ্রয় দিয়া তুমি রচনা করা এই অজ্ঞান অবিদ্যারূপী মায়ার বিকার বিলাকর পরা আমি সমস্ত মুক্ত হয়ে যাবে। মাধব মহাপুরুষে কৃষ্ণরূপী কেবল স্বামীর ওসরতে একান্তভাবে শরণ বিচারিছে
আৰু তেওঁ যদি অনুগ্ৰহ কৰে তেতিয়াহ'লে তেওঁ ৰচনা কৰা মিছা বস্তুস্বৰূপ মায়াৰ বিকাৰবিলাকৰ পৰা জগতৰ ঈশ্বৰৰ কৃপাত সম্পূৰ্ণৰূপে মুক্ত হৈ যাব। অ হে যদুপতি পঁচাশী নম্বৰ জোকা ঘোষাত মাধৱ মহাপুৰুষে আমাক জনালে যে হে যদুপতি, সমস্ত জগতৰ তুমি স্বামীস্বৰূপ যদুপতি, সমস্ত জীৱৰ তুমি স্বামী সেইটো কাৰণে তুমি যদুপতি, সমস্ত জগতৰ তুমি স্বামী সেইটো কাৰণে তুমি যদুপতি, আৰু তোমাৰ আমি অংশ হৈও তোমাৰ মায়াৰূপী বিকাৰত সদায় আমি নিমজ্জিত হৈ হি জগতৰ বিচাৰ আমি স্বৰূপ জীৱবিলাক কিমান মোহমতি, কিমান অজ্ঞানী, আমি নাজানো তোমাৰ সেৱা। যিহেতু তুমি জগতৰ স্বামী, আমি তোমাৰ অকণমান ক্ষুদ্ৰ, আমি কেনেকৈ তোমাক সেৱা কৰিম, আমি কেনেকৈ তোমাক খুজিম হি জগতৰ। তোমাৰ দুখনি চৰণ পংকজত মই কেৱল শৰণকেই সাৰ বুলি বৰণ কৰি লৈছো হে জগতৰ, তোমাৰ চৰণতেই মোৰ কেৱল শৰণ অথবা আশ্ৰয় হওক এই বুলি মাধৱ মহাপুৰুষে, মাধৱ ভক্তিৰ সংস্কাৰৰ এনে এক শীৰ্ষ চূড়াত উপনীত হৈছে যে মাধৱে তেওঁ স্বৰূপক অনুভৱ কৰাই আমাকো শিকাইছে যে আমি প্ৰত্যেকেই ভগৱন্ত কৃষ্ণৰ আত্মাৰূপী ক্ষুদ্ৰ যদিও অংশ, ভগৱন্ত প্ৰভুৰ ওচৰত আমি প্ৰত্যেকেই অতি সাধাৰণ, অতি নিমিত্ত। আমি নাজানো ভগৱন্তক কেনেদৰে বুজিব লাগে, আমি নাজানো ভগৱন্তক কেনেকৈ খেতি নতি আৰু উপাসনা কৰিব লাগে। সেইটো বাবেই নিষ্পৃহ নিষ্কাম ভক্তিৰে তেখেতৰ চৰণ পংকজ, পংকজ মানে হ'ল পদুম ফুল, জগতৰ ঈশ্বৰ কৃষ্ণৰ ভক্তিৰ ব্যৱস্থাটো হ'ল নিষ্পৃহ ভক্তি। সেইটো কাৰণে চৰণ পংকজ বুলি তাকো বুজাব খুজিছে যে নিষ্পৃহ ভক্তিৰে আমি তোমাৰ দুখনি চৰণত প্ৰভু আমি মুখমতি হৈ অজ্ঞানী হৈ আমি আশ্ৰয় বিচাৰিছোঁ। তোমাৰ চৰণত যদি আমাৰ আশ্ৰয় হয় তেতিয়াহ'লে এয়াই হ'ব আমাৰ প্ৰতি তোমাৰ পৰম পবিত্ৰ কৃপা। হে পুৰুষ উত্তম পৰম পুৰুষ, অ পৰম আনন্দ পাদ পদ্ম মকৰন্দে, অ শৰণ পখিলো আমি, অ শৰণ পখিলো
যিজন জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণ মাধৱ মহাপুৰুষে আমাক আশ্ৰয় ল'বলৈ দেখুৱালে, যিজন জগতৰ ঈশ্বৰ কৃষ্ণৰ ৰাতুল চৰণত আমাৰ সমস্তৰে আশ্ৰয় বুলি মাধৱ মহাপুৰুষে শৰণ গোহাৰ যোগেদি ঘুকি ঘুকি বিকট কৰিলে, সেইজন ঈশ্বৰৰ লগত পুৰুষ হিচাপে উত্তম, পুৰুষ হিচাপে পৰম আৰু আনন্দ স্বামীৰূপে তেওঁতকে আৰু কোনো পৰম বা শ্ৰেষ্ঠ নাই। সেইটো কাৰণে পুৰুষ উত্তম, অৰ্থাৎ আত্মা হ'ল পুৰুষ। এই সমস্ত জীৱাত্মাৰূপী আত্মাবিলাকক তুমি ধাৰণ কৰি তুমি হ'লা পুৰুষৰ ভিতৰতে উত্তম আৰু তুমি হ'লা পুৰুষ উত্তম। এই আত্মাৰূপী জীৱবিলাকৰ সমস্তবিলাকৰ তুমি এই কাৰক আৰু কাৰণ, সেইটো কাৰণেই তুমি হ'লা পৰম পুৰুষ। যিহেতু জীৱবিলাক মায়াৰ অধীন, তুমি হলা মায়াৰ পৰা মুক্ত হৈ সম্পূৰ্ণ মূল তত্ত্ব, আৰু তুমি মূলৰূপী পৰম তত্ত্ব হৈ সদায় তুমি তোমাৰ নিজৰ আনন্দতেই তুমি পৰিপূৰ্ণ। সেইটো কাৰণে সেই জগতৰ ঈশ্বৰ তুমিয়েই হলা পৰম আনন্দৰূপী পৰম পুৰুষ পৰম জ্ঞানী। তোমাৰ পাদ পংকজত তোমাৰ চৰণৰ পৰম পবিত্ৰ অমৃতৰ আহাৰ আমি তোমাৰ চৰণত শৰণ লৈছোঁ প্ৰভু। তোমাৰ দুখনি চৰণৰ নিৰ্মল যি আনন্দ, তোমাৰ দুখনি চৰণৰ যি নিস্পৃহ ভক্তি, তোমাৰ দুখনি চৰণৰ যি পৰম পবিত্ৰ উত্তম পুৰুষ, পৰম পুৰুষ আৰু পৰম আনন্দ, এই সমস্ত তত্ত্বই তোমাৰ দুখনি চৰণৰ আশ্ৰয়ত বাস কৰি আছে। হে প্ৰভু, তোমাৰ ৰাতুল চৰণৰ অমৃত তুমি আমাক দান দিয়া, তুমি আমাক তোমাৰ চৰণক আশ্ৰয় দিয়া। এই বুলি মাধৱ মহাপুৰুষে 186 নম্বৰ জোকা গোহালৈকে ভগৱন্ত প্ৰভুৰ পৰম পুৰুষ পৰম আনন্দ, পুৰুষৰ ভিতৰত তেওঁই হ'ল উত্তম, এইজন শ্ৰেষ্ঠ দেৱৰ চৰণত সমস্ত ভকতকে যেন একান্তভাৱে শৰণ ল'বলৈ আমাক ৰাস্তা দেখালে। এই কৃপালু বৈষ্ণৱ সমস্ত মাধৱ মহাপুৰুষৰ নাম ৰখা সমাধিৰ ভাষা বনিত গ্ৰন্থ। মাধৱৰ ভাষা অতি জটিল, যদিও কীৰ্তন কৰিলে মনন কৰিলে চন্দ্ৰৰ লয় আৰু বিন্যাসেৰে আমাক পৰম আনন্দ দান কৰে, তথাপিতো ইয়াৰ মাজত লুকাই থকা পৰমাৰ্থ তত্ত্ব, গুহাৰ্থ তত্বাৰ্থ ভাৱাৰ্থ, এই সমস্তখিনি আমাৰো অনুভৱ কৰিবলৈ বৰ জটিল হয়। ক্ষুদ্ৰ মগজুৰে আমাৰ ক্ষুদ্ৰ জ্ঞানেৰে মাধৱ মহাপুৰুষৰ নামঘোষাৰ দৰে জটিল শাস্ত্ৰ আমি আপোনালোকৰ আগত পৰ্যালোচনা কৰোঁতে আমাৰো জ্ঞানৰ দৈন্যতাহে প্ৰকাশ পাইছে। আমিও জানো মাধৱৰ সমাধিৰ ভাষা আমি আপোনালোকৰ ওচৰত বুজাই যেন আমি সন্তুষ্ট কৰিব নোৱাৰোঁ। এই কৃপালু বৈষ্ণৱ সমস্ত মাধৱ মহাপুৰুষৰ নামঘোষাৰ পাঠ আৰু পৰ্যালোচনাত আমাৰ যদি কিবা ভুল ভ্ৰান্তি দোষাদোষো হৈছে, আপোনালোকৰ চৰণৰ সেৱক বুলি সমস্ত দোষাদোষ যেন মৰিধন কৰে, এয়াই আমাৰ প্ৰাৰ্থনা। আমাৰ আজি পাঠ আৰু পৰ্যালোচনাৰ ইমানতেই সামৰণি সেৱা ধৰিলোঁ। অহাৰি অ জয় গুৰু শংকৰ কৃষ্ণ।